নমস্কাৰ প্ৰিয় দৰ্শক মম কিচেনলৈ আপোনালোকক আদৰণি জনাইছোঁ আজি মই পাভ মাছৰ টেঙা আঞ্জা এখন বনালোঁ চাওকচোন কেনেকৈ বনালোঁ ভাল পালে আপোনালোকেও বনাই খাব লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্রাইব কৰিব আৰু কমেণ্টো দিব এয়া পাভ মাছ লৈছোঁ হালধি নিমখ সানি থলোঁ এতিয়া তেলত ফ্ৰাই কৰিছোঁ এয়া ফ্ৰাই কৰি নমাই থলোঁ পাভ মাছৰ জোলখিনি বনাবলৈ টেঙামৰা শাক শুকান জলকীয়া এটা জনি লৈছোঁ জালুক আৰু কেঁচা জলকীয়া নহৰু তেল গৰম কৰিলোঁ মাছ ভাজি থোৱা তেলতে আকৌ পাঁচফোৰণ কেইটামান দিছোঁ শুকান জলকীয়া এটা দিলোঁ আৰু নহৰু জালুকৰ পেষ্টখিনি তাত দি দিলোঁ তেলত এইখিনি অলপমান ফ্ৰাই কৰিছোঁ অলপ গুণ ওলালত হালধি দিলোঁ অলপমান আপোনালোকৰ জোখ অনুসাৰে দিব আৰু বইল কৰি থৈছিলোঁ কেঁচা আলু বইল কৰি থোৱা আলু তাতে দিছোঁ এতিয়া আকৌ এইখিনি অলপ ৰঙচুৱাকৈ ফ্ৰাই কৰিম বইল আলু এইকাৰণেই দিছোঁ জোলখন যাতে অলপমান ডাঠ হয় এতিয়া শাকখিনি দিলোঁ দেখুৱাইছিলোঁ ন শাকখিনি দি অলপ ফ্ৰাই কৰিলোঁ ফ্ৰাই কৰি তাত পানী দিছোঁ পানী আপোনালোকে ইচ্ছা অনুসৰি দিব এইখিনি এতিয়া অলপ উতল আহিবলৈ দিম উতল আহিলে এতিয়া মাছখিনি তাত দিছোঁ মাছখিনি দি অলপমান দেৰি উতলিবলৈ দিম জালুক আৰু জলকীয়া আপোনালোকৰ ইচ্ছা অনুসৰি দিব মই মানে টেঙা জ্বলা কৰি বনাইছোঁ টেঙাও লাগিব জ্বলাও লাগিব খাই ভাল লাগে এতিয়া চাওক ভালকৈ উতল আহিছে এতিয়া উতল আহিলত মই নমালোৱেই এয়া হৈ গ'ল অতি সোনকালে আৰু সহজতে কিন্তু খাবলৈ বহুত ভাল সোৱাদযুক্ত হৈছিল বাবে মই দিলোঁ